নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকে আজি হোলসেল প্ৰাইজত কালেকশ্যনসমূহ ল'ব পাৰিব যিখিনি কালেকশ্যন 100 ৰুপিছতকৈও কম দামত আপোনালোকে ল'ব পাৰিব আৰু ইয়াৰ মাজত আপোনালোকক জনাওঁ হোলসেল প্ৰাইজত দিয়া হৈছে কিন্তু অনলি কাষ্টমাৰৰ কাৰণে কাৰণ কাষ্টমাৰ এগৰাকী গৈ কেনে হোলসেল প্ৰাইজত 3 পিচ বা 6 পিচ একে ডিজাইনত ল'বৰ কাৰণে নোৱাৰে কাৰণ তেওঁলোকক 3 পিচ 6 পিচ এটা ডিজাইনত প্ৰয়োজনো নহয় সেই গতিকে আপোনালোকে আজি মোৰ পৰা হোলসেল ৰেটত পাব যিখিনি আপোনালোকে দোকান বা কৰবাত গ'লে সহজে পোৱা নাযায় এতিয়া এইখিনি আপোনালোকে অনলি নিজৰ ইউজৰ কাৰণেহে পাব দোকানত বা কৰবাত বিক্ৰী কৰিবৰ কাৰণে আপোনালোকে বিক্ৰী কৰা নহ'ব যাত কালি তেওঁলোকে ফোন নকৰিব বহুতে এনেকুৱা হয় দোকানৰ কাৰণে হোলসেল দিয়া বুলি তেওঁলোকে ফোন কৰে আসলতে দোকানৰ কাৰণে নহয় কাৰণ ময়ো এগৰাকী হোলসেলাৰ নহয় মই আপোনালোকক বিক্ৰী কৰা এগৰাকী ৰিটেইলাৰ হয় কিন্তু আজি আপোনালোকক প্ৰায় হোলসেল প্ৰাইজত দিবৰ কাৰণে চেষ্টা কৰিছোঁ গতিকে আপোনালোকে কালেকশ্যনসমূহ ল'বৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 100ৰ তলতো কালেকশ্যন আছে কিন্তু মিনিমাম 200ৰ পাৰচেজ কৰিব লাগিব 200 টকাৰ পাৰচেজ কৰিব লাগিব তাৰ ওপৰত আপোনালোকে ল'ব পাৰিব নিজৰ ইচ্ছামতে কিন্তু 200 টকাৰ তলত কালেকশ্যন দিয়া নহ'ব মিনিমাম 200ৰ পাৰচেজ ল'ব লাগিব 500ৰ পাৰচেজ কৰিলে শিপিংটো ফ্ৰী থাকিব 200ৰ ল'লে 50 ৰুপিজ শিপিং এক্সট্ৰা হ'ব অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব যদিহে আপোনালোকৰ অসুবিধা নহয় আৰু যিহেতু সোনকালে মোৰ 10,000 হ'ব গৈ আছে আপোনালোকৰ মৰম আৰু ছাপোৰ্টৰ কাৰণে এইখিনি সোনকালে সম্ভৱ হ'ব আপোনালোকে সোনকালে মোৰ ইউটিউব ফেমিলিটোত 10,000 হ'বলৈ দিয়ক এতিয়া কালেকশ্যনসমূহ দেখুৱাওঁ খুবেই ধুনীয়া কালেকশ্যন একদম কম প্ৰাইজত পাই আছে ফাৰ্ষ্ট কালেকশ্যনটো দেখুৱাবলৈ আছোঁ এইটো বিৰাট ধুনীয়া এটা লিভ ডিজাইনৰ কাম কৰা আছে আৰু কালাৰটো দেখিছেনে ফিৰোজা কালাৰ আছে ব্লু আৰু ফিৰোজা কালাৰৰ টাৰ্চেলডাল থাকিব এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি কোনোবাই ভাবে যে মই লংকৈ পিন্ধো তেতিয়াহ'লে লংকৈও পিন্ধিব পাৰিব টাৰ্চেলত যিহেতু আছে এডজাষ্ট কৰি আৰু আপোনালোকে বহুতে সোধে এইটো কপাৰ বেছ গ'ল্ড পলিচৰ হ'বনে যিহেতু এইটো কপাৰ বেছ গ'ল্ড পলিচৰ নহয় এইটো যিটো আমাৰ ব্ৰাছ পিতল হয় পিতল কপাৰ এইবোৰ মিক্স কৰি কেনে ওপৰত মাইক্ৰ' গ'ল্ড পলিচ কৰা থাকে কিছুমানৰ আৰু যিটো অৰিজিনেল কপাৰ হয় কপাৰ আৰু সেইটো বেছটো কপাৰ হয় ওপৰত গ'ল্ড পলিচ কমপ্লিট গ'ল্ড পলিচ কৰা থাকে ডিফাৰেঞ্চটো সেইটোৱে হয় কিন্তু বহুতে ইমিটেশ্যন বুলি ক'লে ভাবে যে একেবাৰে অৰ্ডিনাৰী যিটো কিছুমান পায় সেই অৰ্ডিনাৰীটো ভাবে তেনেকুৱা নহয় এইটো বহুত ভাল কোৱালিটিৰ ইমিটেশ্যন হয় কাৰণ কপাৰটো এটা ইমিটেশ্যনেই হয় বহুতৰ ভুল ধাৰণা যে কপাৰটো এটা কপাৰ বেলেগ ধৰণৰ হয় ইমিটেশ্যনটো এটা বেলেগ ধৰণৰ কপাৰো এটা ইমিটেশ্যনৰ ভাগ হয় গোটেইবোৰ কোৱালিটি আৰু কালাৰৰ ওপৰত ডিফাৰেঞ্চটো থাকিব কিন্তু এইবোৰ যিটো আমি অৰ্ডিনাৰী ইমিটেশ্যনৰ হয় তাতকৈ বহুত গুণে বেছি ভাল হয় যদি আপোনালোকে এই কালেকশ্যনটো ল'ব বিচাৰিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 179 মাত্ৰ 179 স্ক্ৰীনশ্বট লৈ ল'ব বহুতেই ধুনীয়া এটা কালেকশ্যন চিম্পলত বহুত ধুনীয়া ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনকেইটাও দেখুৱাই আছোঁ এইটো আহিব গ্ৰীণ কালাৰ বহুত বেছি মৰম লগা এটা কালেকশ্যন হয় এই চাওক এইটো গ্ৰীণ কালাৰ লিপ ডিজাইনত আছে যিটো মই পিন্ধি আছোঁ ডিজাইন তেনেকুৱাই হ'ব কোৱালিটি ছেইম হ'ব কালাৰটোহে বেলেগ এইটো গ্ৰীণ কালাৰ আৰু পিন্ধিব আপোনালোকে যিহেতু এয়া চাওক টাৰ্চেলডাল আপোনালোকে এইখিনিমান লং কৰিও পিন্ধিব পাৰিব জাষ্ট মই গলত লাগি থকাকৈ পিন্ধিছোঁ কাৰণ মই তেনেকৈ ভাল পাওঁ এইটো যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 179 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 179 নেক্সট কালাৰটো দেখুৱাইছোঁ এইটো আহিব কমপ্লিট ব্লু কালাৰ এবাৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ চাওক কোৱালিটি কিমান বেছি ধুনীয়া বেক চাইডটো এবাৰ চাই লওক খুব ধুনীয়া ইয়াৰিংছৰ টপত থাকিব যিসকলে চিম্পল ভাল পায় বহুত ধুনীয়া এটা কালেকশ্যন স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব অনলি 179 নেক্সট এডাল কালেকশ্যন দেখুৱাইছোঁ যিটো আপোনালোকে আজি হোলচেল প্ৰাইজত পাব খুব ধুনীয়া এইটোৰ প্ৰাইচ আপোনালোকে 80 ৰুপিজ 90 ৰুপিজৰ ওপৰত আছিলে বৰ্তমান আপোনালোকে পাব অনলি 50 ৰুপিজ মাত্ৰ 50 টকাত এই ধুনীয়া ক্ৰিষ্টেলৰ মণিডাল পাই আছে বহুত ধুনীয়া চাইন কৰি থাকে কাৰোবাক গিফ্ট কৰিব খুজিলে লৈ ল'ব পাৰিব অনলি 50 ৰুপিজ মাত্ৰ 50 টকাত এই ধুনীয়া কালেকশ্যন কিন্তু মিনিমাম 200ৰ পাৰচেজ কৰিব লাগিব নেক্সট এই কালেকশ্যনটো দেখুৱাব ওলাইছোঁ বিৰাট ধুনীয়া এযোৰ খাৰু ধুনীয়াকৈ বক্সত থাকিব কাৰোবাক যদি গিফ্ট কৰিম বুলি ভাবে গিফ্ট কৰিব পাৰিব
খুব ধুনীয়া কালেকশ্যন চাওক ডিজাইনটো এবাৰ চাওক খুবেই বেছি ধুনীয়া আৰু এই কালেকশ্যনটো আপোনালোকে আজি হোলচেল প্ৰাইজত পাব মাত্ৰ 170 ৰুপিজ যেহেতু এটোৰ প্ৰাইস আছিলে 250 শিপিং এক্সট্ৰা আছিলে আৰু বৰ্তমান আজি আপোনালোকে পাব অনলি 170 ৰুপিজত চাওক খুবেই বেছি ধুনীয়া এটা কালেকশ্যন অনলি 170 ৰুপিজত মাত্ৰ 170 টকাত খুব ধুনীয়া বক্সৰ সৈতে ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব আৰু এই খাৰুখিনিৰ সাইজ আছে আপোনালোকৰ 2.4 2.6 2.8 যেটো সাইজ আপোনালোকক লাগে স্ক্ৰীনশ্বট ল'ব আৰু জনাই দিব কোনটো সাইজত আপোনালোকক লাগে ওলাইছে সব 2.2 সকলৰ এই কালেকশ্যনটো হ'ব অনলি 2.2 সাইজত আছে স্ক্ৰীনশ্বট ল'ব বিৰাট ধুনীয়া 8 পিস আছে খাৰু 8 পিস থাকিব আপোনালোকে যেনেকৈ আছে তেনেকৈ পিন্ধিব পাৰিব কাৰণ একদম লাইট ওয়েট খুব ধুনীয়া প্ৰাইস আহিব অনলি 120 ৰুপিজ মাত্ৰ 120 টকাত এই গুটেখিনি পাব 8 পিস থাকিব 120 টকাত এই ধুনীয়া কালেকশ্যনখিনি পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব কোৱালিটি খুব বেছি ভাল পাব আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব সাইজ অনলি 2.2 সকলে বুকিং কৰিব এসা মই এবাৰ পিন্ধি দেখুৱাইছো খুবেই ধুনীয়া যেটো মোৰ হাতখন অকমান সৰু হয় বিৰাট ধুনীয়াকৈ হৈছে ভাল লাগিলে আপোনালোকে বুকিং কৰি ল'ব নেক্সট দেখুৱাও আপোনালোকক 80 ৰুপিছৰ ব্ৰোচ পিন হয় তাৰ মাৰিব পৰা ব্ৰোচ পিন হয় এই ওচৰৰ পৰা দেখুৱাইছো জাপি ডিজাইনত আছে বেক সাইডটো এবাৰ চাই লওক এইটো হৈছে পিনটো প্ৰাইস আহিব অনলি 80 ৰুপিছ মাত্ৰ 80 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে কাৰোবাক লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব নেক্সট আৰু এটা সেট দেখুৱাইছো এই সব বিৰাট ধুনীয়া লতা ডিজাইনত আছে বিৰাট ধুনীয়া নেকলেছ হিচাপত আপোনালোকে পিন্ধিব পাৰিব আৰু ইয়াৰিংছৰ চাওক বিৰাট ধুনীয়া ডিজাইনটো যে বহুতেই বেছি ধুনীয়া হয় এয়া ওচৰৰ পৰা দেখুৱাইছো বহুত বেছি এটা ধুনীয়া ডিজাইন হয় এয়া আৰু ওচৰৰ পৰা মই দেখুৱাই দিছো এটো যদি আপোনালোকে লুজ কৰি পিন্ধিম বুলি ভাবে তেতিয়াহলে আৰু অকন এনেকৈ লুজ কৰি পিন্ধিব পাৰিব লুজ কৰি পিন্ধিম বুলি ভাবে তেতিয়াহলে এনেকৈ লুজ কৰি পিন্ধিব পাৰিব বিৰাট ধুনীয়া এটা কালেকশ্যন প্ৰাইস আহিব অনলি 150 ৰুপিজ মাত্ৰ 150 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব মাত্ৰ 150 ৰুপিজ হোলসেল প্ৰাইস আগতে ইয়াৰ প্ৰাইসটো বেছি আছিল আপোনালোকে হোলসেল প্ৰাইসত আজি পাইছে অনলি 150 ৰুপিজত স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এটা কালেকশ্যন দেখুৱাব ওলাইছো এয়া চাওক বিৰাট ধুনীয়া এটা জুনবিৰি ডিজাইনৰ ইয়াৰিংছ হয় এয়া অসমীয়া ডিজাইনৰ যদি আপোনালোকৰ এই কালেকশ্যনটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব সিঙ্গল ইয়াৰিংছ হয় এয়া জুনবিৰি ডিজাইনত আছে আৰু ইয়াৰ প্ৰাইসটো আহিব অনলি 65 ৰুপিজ মাত্ৰ 65 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব অসমীয়া গহনাৰ বিৰাট ধুনীয়া এটা জুনবিৰি তলত ক্ৰিষ্টেলৰ এনেকৈ বিটছ দিয়া আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আৰু এযোৰ দেখুৱাইছো এযোৰ ঝুমকা হয় বহুত ধুনীয়া সিম্পলত যদি আপোনালোকে ল'ব খুজিছে ইয়াৰ প্ৰাইস 70 ৰুপিজ আহিব কোৱালিটি বহুত ভাল পাব এটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 70 ৰুপিজত নেক্সট আৰু এযোৰ ইয়াৰিংছ দেখুৱাইছো যেহেতু বিয়াৰ সিজন হয় ডাঙৰ ইয়াৰিংছ যদি আপোনালোকে পিন্ধিব বিচাৰিছে এনেকুৱা ধৰণৰ ডাঙৰ ইয়াৰিংছ আপোনালোকে ল'ব পাৰিব প্ৰাইসটো আহিব ইয়াৰে প্ৰাইসটো আগতে যথেষ্টখিনি আছিল বৰ্তমান আপোনালোকে ল'ব পাৰিব মাত্ৰ 150 ৰুপিজ মাত্ৰ 150 ৰুপিজত পাইছে একদম হোলসেল প্ৰাইস এসাওক বিগ সাইজৰ ইয়াৰিংছ হয় মই এবাৰ আপোনালোকক ওচৰৰ পৰা দেখুৱাইছো আৰু মই পিন্ধি চাওক কিমানখিনি ডাঙৰ হয় বিয়া আহি আছে যেহেতু বিয়াত পিন্ধিবৰ কাৰণে আপোনালোকে এই কালেকশ্যনটো লৈ ল'ব পাৰে অনলি 150 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাই আছে চাওক স্ক্ৰীনশ্বট লৈ ল'ব অনলি 150 ৰুপিজ একদম ধামাকা অফাৰ বিগ সাইজৰ নেক্সট আৰু এযোৰ ইয়াৰিংছ দেখুৱাইছো বিৰাট ধুনীয়া এটা ৰ'জ ডিজাইন কৰা আছে বিয়াত যদি আপোনালোকে চেলৱাৰ বা লেহেংগাৰ লগত পিন্ধিব খুজিছে বহুত বেছি মৰম লাগিব এই চাওক কালেকশ্যনটো তলত ধুনীয়াকৈ ষ্টনৰ কাম কৰা আছে আৰু ওপৰফালে এনেকৈ ৰ'জটো থাকিব বহুত বেছি ধুনীয়া এটা কালেকশ্যন মই এটা খুলি কিনে আপোনালোকক দেখুৱাই আছো এই চাওক কিমান বেছি ধুনীয়া এটা কালেকশ্যন যদি আপোনালোকৰ পিন্ধিব মন আছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 150 একদম হোলসেল প্ৰাইস 150 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব অনলি 150 নেক্সট আৰু এযোৰ দেখুৱাইছো এইযোৰ আহিব অনলি 100 ৰুপিজ মাত্ৰ 100 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে ওচৰৰ পৰা চাওক কিমান বেছি ধুনীয়া এযোৰ ইয়াৰিংছ অনলি 100 ৰুপিজ নেক্সট কালেকশ্যনটো চাওক বিৰাট মৰম লগা এটা ষ্টনৰ জুনবিৰি হয় মই পিন্ধি আছো ব্লেক কালাৰৰ টাৰ্চেলত থাকিব আৰু ইয়াৰিংছৰ থাকিব এনেকৈ হেংগিং হয় ইয়াৰ প্ৰাইসটো আহিব অনলি 179
ইয়াৰ প্ৰাইচ আহিব অনলি 179 ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব খুব ধুনীয়া কালেকশ্যন অনলি 179 স্ক্ৰীনশ্বট লৈ ল'ব এডজাষ্ট কৰি পিন্ধিব পাৰিব দীঘল চুটি আৰু ইয়াৰে কালাৰ অপশ্যন আছে ব্লেকতে আছে ষ্টন কেইটা ব্লেক আৰু হোৱাইট কম্বিনেশ্যনত আছে ব্লেক আৰু হোৱাইট কম্বিনেশ্যনত আছে ষ্টন কেইটা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব সেম প্ৰাইচ 179 সেম প্ৰাইচ 179ত এই কালেকশ্যনটো ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব দেখুৱাম সেইখিনি মই বেক কেমেৰা আপোনালোকক দেখুৱাম প্ৰাইচটো মেনশ্যন কৰি দিম যেটো ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে আৰু প্লিজ আপোনালোকে ভাল পালে ছাবস্ক্ৰাইব কৰি দিব বেক কেমেৰা দেখুৱাই আছোঁ আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব মই ভিডিঅ'টো ফ্ৰণ্ট কেমেৰাৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ বেক কেমেৰাটো ষ্টাৰ্ট কৰিম ভাল লাগিলে সোনকালে ছাবস্ক্ৰাইব এটা কৰি দিব আৰু আপোনালোকৰ সকলো ইমান ধুনীয়াকৈ কমেণ্ট কৰি আছে সকলোকে বহুত বেছি ধন্যবাদ জনাইছোঁ